নমস্কাৰ, এয়া আমাৰ গহপুৰ, এয়া গহপুৰৰ ASTC কাউণ্টাৰ। আপোনালোকক দেখুৱাই দিছোঁ, এইটোৱে হৈছে গহপুৰ ASTC কাউণ্টাৰ। আৰু এই ASTC কাউণ্টাৰৰ ভিতৰলৈ আমি এতিয়া সোমাই যাম আৰু আমি ভিতৰত এই দাদাজনক দেখাম, যিজন দাদাই আপোনালোকলৈ বস্তুবোৰ ডেলিভাৰী কৰে। আৰু যিজন দাদাই ডেলিভাৰী কৰাৰ পিছতহে আপোনালোকে এই বস্তুখিনি পায়। এইজন দাদাজন, তেখেতেই আমাৰ পাৰ্চেলসমূহ ডেলিভাৰীৰ কাৰণে এয়া তেওঁলোকে কিছুমান ৰিচিপ্টত লিখা মেলা কৰিছে, এণ্ট্ৰি কৰিছে আৰু এইদৰে ৰিচিপ্টবোৰ আমাক দিয়ে। আৰু এইখিনি হৈছে মোৰ পাৰ্চেল, এইবিলাক পাৰ্চেল চাওক। ৰিচিপ্টটো ঘূৰাই দিয়াৰ পিছত বস্তু নাপালে মই নামটো ধৰিবই নোৱাৰোঁ। তিতাবৰটো ধৰিব পাৰি। তিতাবৰ ন, তিতাবৰ এইটো মটৰ বুলি ভাবিব দেই, এইটো মটৰ বুলি ভাবিব। মটৰটো চেঞ্জ কৰিছিলোঁ সেইদিনা। চৰাইদেউ বৰহাট দেখিলা যে, পোষ্ট অফিচ বৰহাট মানে এইটো চৰাইদেউ শিৱসাগৰ ওচৰত ন? শিৱসাগৰ, এই কাষত শিৱসাগৰ বুলি লিখি দিয়ে নেকি কলমটো ইয়াত? ডিষ্ট্ৰিক্ট শিৱসাগৰ, ডিষ্ট্ৰিক্ট শিৱসাগৰ দি দিলে হ'ল। চৰাইদেউত নাপায়, শিৱসাগৰত পাবগৈ নেকি আকৌ? চৰাইদেউ যদি ব্ৰাঞ্চ আছে তালৈ যাব, নহ'লে শিৱসাগৰৰ পৰা ল'ব পাৰিব নাই? চৰাইদেউত দি দিওঁ, আছে ব্ৰাঞ্চ চৰাইদেউতে দি দিওঁ। তিতাবৰ আছে, তিতাবৰ এইটো লিখিলে নেকি? নহয়, এইটো আমগুৰিত হেৰি নহয়, আমগুৰিত নাই। এইটোতো যাব, এইটো গুৱাহাটীহে। এইটো চাংচাৰি, মই আগতে পঠাই আছিলোঁ। ডেলিভাৰী নহয়, কাউণ্টাৰ পৰা ল'ব লাগিব। কাউণ্টাৰ পৰা লৈ নহয়, চাংচাৰি মই কেইবাটাও পঠাইছোঁ আপোনাৰ ইয়াৰ পৰা। তাকেতো কাউণ্টাৰ পৰা ল'ব লাগিব, লৈ আছে। এইটো চাংচাৰি, এইটো গুৱাহাটী। দাদাই পঠাই ডিটেইলত দিব লাগিব। কোৰিয়াৰ ছাৰ্ভিচত মই পঠাই আছোঁ।
কওক মোৰ হেৰি এটা বনাই দিবচোন ডিজাইন অলপ আছে পিনত মোৰ বেনাৰ কি হ'ল